চতুৰ্থ অধ্যায় ভৰতৰ আখ্যান পদ সুখমুনি অনন্ত পৰীক্ষিত পিতৃবাক্য ৰাজেশ্বৰ ভৈলে কহৰ ঋষভৰ গুণমত ভৰতে লভিলা অনিজ পুত্ৰ খেন প্ৰজা ফলিতে লাগিলা সৰ্বক্ষণে জীৱৰচি তন্তমসাহিত আত্মজ্ঞানিৰত হইলা ভকতি পিতৃৰ যতেক বাক্য ভৰতে মানিলা হৰি হৃদয়ে ধৰি গৃহ কৰিলা সমস্ততে বিষ্ণু বুদ্ধি ভকত পৰম অৰূপে গুণে বলে বীৰ্যে কেহ নহে ভৰতৰ হইলা পাছে পঞ্চপুত্ৰ জাত তাসাম্বাৰ নাম ৰাজা কহিব ধূম্ৰকেতু ৰাষ্ট্ৰভৃত আৰু দৰ্শন অয়াবৰণ সুমতিয়ে ভক্তি পৰায়ণ পিতৃবাক্য ভৰত যে অনত সুমৰি অস্মৰিলন্ত কৃষ্ণ গুৰু জগত মুৰাৰি অক্ষণে ক্ষণে ভকতিৰ প্ৰেম বাঢ়ি যাই এক নাম গাৱে আনন্দৰ সীমা কৰিলন্ত ৰাজ্য বহু হাজাৰ বৎসৰ হৰিৰ কৃপাতে হইলা বৈৰাগ্য নিজ স্থানে পঞ্চপুত্ৰ গণয়ানি মাতি অসুমতিক মুখ্য কৰি দিলা ৰাজ্য ভৰতে বুলন্ত শুনা ও পঞ্চভূতি ভাই অদণ্ডবাদন কৰিবা কেহ ও শৰীৰহে মাতে যেন
সুখে দিন যাই ও এহি চিন্তি হৰি ভক্তি কৰিবা সদায় মেলানি মাগিয়া ৰাজা গৃহ এৰি লন্ত অবুলহৰ আশ্ৰত ভৈলা উপস্থিত ঐ আছে উপবন এক অতি বিতুপন তথাতে কৰিলা ৰাজা হৰিয়া ৰাধান এহি মতে হৰি ভজি ও ৰাজা যে আছে অশুনা যেন কথা ভৈলা উপবনে পাছে অস্নান হেতু গণ্ডকীৰ অতীৰত ৰাজন অজলত পৰিয়াই আছে চিন্তি নাৰায়ণ গৰ্ভিণী হৰিণই এক ও বিপাশাৰে তভৈলা অজল কপিবাক নদী তিৰকয়াখিলা হেহি বেলা সিংহনদ শুনিবাক পাইলা মহাভয়ে হৰিণীয়ে জলে জাম পৰিলা নভৈলা সি ভীতি মধ্যে ভৈলা গৰ্ভপাত অশিশু এৰি মাতৃ প্ৰৱেশিলা অৰণ্যত অসদ্যজাত চাৱ নদী জলে উটি যাই নিকটে ভৰতে ৰখি অচিলন্ত চাই অকৰুণ সুয়াতাংক উদ্ধাৰি আনিলা অতি দয়াতৰে মৃগ পালন কৰিলা মহাপ্ৰেম ভাবে মৃগ যতন হৰই অনামক জপন্তে মৃগ কেখে মন যায় ঐ হিমতে কালৰ পাৰা কত পাছে পৰি অমৃগ চিন্তালয়া ৰাজা ভৈলা দেখান্ত কৰি
মৃগৰ চিন্তাত ৰাজা প্ৰাণ এৰিলন্ত অসেহি হেতু মৃগ হুয়া কোনো জন্মিলন্ত অকালজ্ঞৰ পৰ্বতত থাকন্ত সদায় ও পূর্বে পুণ্য পূর্ব স্মৃতি মনত জাগই পূর্ব কর্ম স্মরি মৃগে করে হাই হাই মৃগ আয়া হেতু এনু অৰাজ্য ধন পুত্ৰ ভাৰ্যা হবাক এৰিল অপখুৰ মায়ত পৰি অপখুত পাইল জন্মে অৱশ্যে মই নকৰো কৰ্ম অপখু জন্ম পায়ো পালি বহু জীৱ এহি বুলি জ্ঞাতিগণ অসংগ তেজিলা অহৰি চিন্তি পুলহদ আশ্ৰমে চলিলা ও দূৰে থাকি হৰি কথা কৰয় শ্ৰৱণ অমুক হুয়া মজে সদা কৃষ্ণৰ কাল যোগে হৰি চিন্তি প্ৰাণ তেজিলন্ত বৈষ্ণৱৰ গৃহে পুত্ৰ ৰূপে জন্মিলন্ত মুখ বধিৰৰ বেশ অভৰতে ধৰিলা অমায়াৰ কথাত কানন পাতিলা দেখি পিতৃ মাতৃ মনে মহাদুখ হইলা হৰি হৰি তো কিনো পুত্ৰয়ো জিলা এহি বুলি হৰে তাক অকৰে অনাদৰ দেখি মহানন্দ মিলিল ভৰ পূৰ্ব জন্ম স্মৃতি শিশু মনত গুণিলা অমৃগমায়া হেতু মোৰ অকেন দেখা হইলা পুনু যদি বাহ্যজন ও সঙ্গে কৰোতি
ছিদ্ৰ পাই হৰি কোনো মিলাই বেদূৰ গতি আপুনিয়ে আপোনাৰ সংগে আলসিয়া আত্মাৰূপী হৰি সংগে থাকে উপজিয়া আপুনি আপোনাৰ সংগে প্ৰশ্নোত্তৰ কাল চিৰকালতে সিটো সংহাৰ এহিমতে ঘৰতে সন্ত হৰি স্মৰি অনন্তৰে তান পিতৃ বৈলা দেখান্ত হৰি ভাতৃ সংগে বিমাতাই হৰি আলোচনা নানা ভাবে ভৰতক কৰিলা ক্ষেত্ৰ ৰাখিব কভৰ তকয়া দেখিলা দুখ কনয়া দি মাত্ৰ শুঞ্জিবা কলা ঐ আত্মা তেৰ ময়াখিত সদা শুদ্ধ মন পঞ্চামৃত জ্ঞান কৰে হবা পন্থে যাওঁতেও হবে অত্যাচাৰ কৰে পাগল ভুলিয়া শিশু গণে বেৰি ধৰে কতজনে গৃহ কৰ্ম কৰিবাক অসবাস কৰে শুদ্ধ অশুদ্ধ যদি কেহ আনি ধান কাটিবাক দেই পকা কনে অপচাহৰা ভাল বেয়া যিয়ে জীৱা দেই অসবাহক ভুঞ্জয় মনে বিচাৰণ পাগল বুঢ়িয়া কত শিলা নিক্ষেপয় ধৰাই ৰুধিৰ বহে তাক অদেহ ভাৱ এৰি আত্মা তেখে কৰে ৰতি অবাহ্য কথা কারণু নৈকা নপাতি দুস্তে আক্রমিয়া কত নানা
কষ্ট দিলা তব ভৰা তৰ মনে খেদন উপজিলা গৰ্ধৱ কৰিয়া কত বোজা তুলিলা অনমাতি ভাৰতে তাক ক্ষেত্ৰ লগিলা আৰু ভাৰতৰ নানা বিপত্তি মিলিলা কৃষ্ণ শৰণত ভকতিনে দিলা সুকে বোলে বিষ্ণু ৰাত দেখিও ভকতি অয়াতয়া চৰিত একো নাহি কতি ব্ৰহ্মময় যিটো সদা আত্মা তেখেৰতি তাহাৰ অন্যায় কৰে কাহাৰ অজ্ঞানী সকলে মাত্ৰ দেহক দেখাই অদেহ ভাৱে থাকি সুখ দুখ দেহ ভাৱ যিটো আত্মা পৰময় ব্ৰহ্মাণ্ডৰ সুখে তক বেৰিয়া ধৰ সেহি ভাৱে যিটো থাকে শুনা দেহনহে ব্ৰহ্ম সিটো ব্ৰহ্মতে তাহাৰ লগত হৰি থাকে সৰ্বদয় সিজনৰ হৰে হৰি থাকে সিজনৰ হৰি এৰি নাই হেন জানি সমস্তয় প্ৰিয় ঈশ্বৰ বিষ্ণুৰ মায়াক দেখা কেনে ভয়ংকৰ একতিলে জ্ঞান বুদ্ধি হৰে মনু মায়াৰ অন্তক জানা কৃষ্ণ গুৰু নাম অজানিয়ে হতৰে পুৰা নিজ মনস্কাৰ কৃষ্ণ গুৰু থাকা সদা স্মৰি অদূৰতে কম্পিবে কাল মায়াত
দেখে জানিবা হারানি গুরু ও কলিমলা দুরা बोला कृष्ण जय कृष्ण कलिवाला दुलाह का बोला कृष्ण जय कृष्ण।